Tu vino hace, tu vino hace. এইফালে গৈছিলোঁ এঠাইত, কিন্তু তৃষা কৰহিবলগীয়া হ'ল ইয়াতে কৰাত। আচলতে ক'ত গৈ আছোঁ, কি কৰিছোঁ, সকলোবিলাক আপোনালোকৰ ভিডিঅ'টোত একদম শেষলৈকে জনাই আছোঁ, গম পাব চাই থাকিলে। আৰু তৃষা এইফালে আহি গ'ল ফাইনেলি, দেখিছে হাতত কি লৈছে, এইটো বটল লৈছে, অকণমান গালি পাৰিলোঁ। তো আপোনালোকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। আৰু এইফালে টিচাৰ পৰা 100 টকা লৈ ল'লোঁ, আৰু যিহেতু গাড়ীত তেল ভৰাব লাগিব, তো এইকাৰণে তাইৰ পইচাৰে তেলটো ভৰাই লওঁ আৰু। তো তেনেকুৱা চাই থাকক 100 টকা। এইবিলাক আগত এই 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 ট্ৰেক্টৰবিলাকৰ সন্ত্ৰাস, মানে ৰাস্তাত মানে কি ক'ব আৰু, বেয়া সন্ত্ৰাস চলায়। এয়া দেখিছেনে আমাক যাব নিদিয়ে, আৰু ৰাস্তাত এই দেখিছেনে ইয়াৰ ৰাস্তাত মাটি পেলাই গ'ল, মানে এনেকুৱা ৰাস্তাবিলাক বেয়া কৰে একচুৱেলি। মাটি পেলাই আকৌ বৰষুণ দিলে পিছল হৈ যায়, কিবা হৈ যায়, এই এনেকুৱা টাইপৰ। কি ক'ব, এতিয়া আমি গৈ আছোঁ, এতিয়া ক্ৰছ কৰি গৈ আছোঁ চাওক। আৰু এই ৰাস্তাটো মই বাৰবাৰ কৈ আছোঁ, এই ৰাস্তাটো এতিয়ালৈকে ঠিক কৰাৰ কোনো ব্যৱস্থা লোৱা নাই। আমি ইয়াৰ ঠাইত গৈ আছোঁ, আপোনালোক জনাই আছোঁ, ৱেলকাম। ৱেলকাম বেক টু মাই ইউটিউব চেনেল ফ্লগাৰ মিন্ময় ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পোন প্ৰথমে মই মৃন্ময় স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। ইণ্ট্ৰ'টো এতিয়া দিলোঁ, মানে মই অলৰেডি জেগাটো আহি পালোঁ। ভিডিঅ'টোত যিটো জেগা মই দেখুৱাব খুজিছোঁ, যিটো জেগাত আহিম বুলি মই কৈছিলোঁ, সেইটো জেগা ইতিমধ্যে আহি পালোঁ। এতিয়া মই ছাদৰ ওপৰতে আছোঁ, এয়া ছাদৰ ওপৰত বৰ্তমান আছোঁ, আৰু ইণ্ট্ৰ'টো দিবৰ কাৰণে ইয়ালৈকে আহিলোঁ। তো যিয়ে নহওক, আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। এটা খুব সুন্দৰ আলোচনা আচলতে, সেই আলোচনাটোৰ কাৰণে আহিলোঁ বিহ দিয়াত। আৰু এতিয়া কি হয় আলোচনাটো আপোনালোক জনাইছোঁ, একদম শেষলৈকে চাই থাকিব। আৰু চেনেলটো নতুন হৈ যাতে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, আৰু ভিডিঅ'টো চাই পেলাই প্লিজ লাইক এটা কৰিব। তো কি পাইছে গাইছ, এইখিনি এটা খুব দুখৰ খবৰ আচলতে। আমাৰ অসমৰ এজন খুব জনপ্ৰিয় কৌতুক বুলিয়ে কৈছোঁ, কৌতুক অভিনেতা বুলিয়ে কৈছোঁ বাৰু, এজন মানে কৌতুক যদিও কৌতুক অভিনেতা, যদিও ভাৰ্চুৱেল অভিনেতা, তেখেত ফিলেইনো কৰিছিল আৰু খুব ভাল আচলতে, ট্ৰেজেডি অভিনয়ো খুব ভাল, বহুত ভাল কৰিছিল। তো তেনেকুৱা অভিনেতা আমাৰ জয়ন্ত দাস, তেখেত আমাৰ মাজৰ পৰা চিৰদিনৰ কাৰণে আঁতৰি গ'ল। আৰু এই জগতে আমি তেখেতলৈ আমাৰ ফালৰ পৰা ফকত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু কথাটো হৈছে কি, খুব বেয়া লাগিছে আচলতে আমাৰ অসমৰ এয়া অভিনয় জগতৰ কাৰণে, সাংস্কৃতিক জগতৰ কাৰণে এটা খুব দুখৰ খবৰ, খুব এটা বহুত বেছিয়ে বেয়া লগা খবৰ, হয় নাই? সঁচাই মানে ক'ব গ'লে খবৰটো শুনি বেয়া লাগিছে। এজন মানে কি বহুত অভিজ্ঞ ব্যক্তি আপোনাৰ মাজৰ পৰা আঁতৰি গ'ল। তো এটা কথা মানে মনত পৰে, যোৱাকালি সেইটো কথা মনত পৰিছে মোৰ, আমি যেতিয়া তৃষা বাইদেউ আৰু হিমাংশু ছাৰৰ ভিতৰত মানে ৱৰ্কশ্বপ কৰিব গৈছিলোঁ, দীঘলী পুখুৰী পাৰত তেখেতক লগ পাইছিলোঁ। লগ পাওঁতে তেখেতে মানে আমাক গোটেই যিমানকেইজন আছিলোঁ গোটেইকেইটাকে এটাই বাক্য কৈছে যে সদায় মানে সততা আৰু নিষ্ঠাৰে কাম কৰি যোৱা, জীৱনত মানে কি উন্নতি কৰিব পাৰিবা। গতিকে সেইষাৰ সঁচাই বাক্যষাৰ মনত পৰি আছে, আজি কথাখিনি নোলোৱাৰ কাৰণে আকৌ মনত পৰিছে। মানে কি এইষাৰ সঁচাই মানে চিৰজীৱন মনত থাকি যাব যে আমাক এজন ব্যক্তিয়ে আমাক এনেকুৱা এটা উপদেশ দি গৈছে। সঁচাকৈ মানে শোক অনুভৱ কৰিছোঁ, তেখেতৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ, যদি থাকে মানে ভালে কুশলে থাকক তেখেতৰ আত্মাই, সেইটোৱে কামনা কৰিছোঁ। কি কোৱা, অভিজ্ঞতা আছে তেখেতে লগ পাইছা চাগে তুমি? দীপেনে ক'লে কিন্তু বেয়া লাগিছে, বিশেষ কোনো শব্দ নাই, এজন ভাল অভিনেতা আমাৰ মাজৰ পৰা গুচি গ'ল, জানো কোনোবা পৰিয়ালৰ মানুহ গাইছে, আমাৰ এনেকুৱা অনুভৱ হৈছে। আচলতে মোৰ যদিও মোৰ সৌভাগ্য নহ'ল তেখেতক মানে দূৰৰ পৰা লগ পালোঁ, মানে একদম ওচৰৰ পৰা তেখেতক মই লগ পোৱাৰ সৌভাগ্য নহ'ল, কাৰণ সেইটো সময়ত মই ধৰক তেনেকৈ ইমান ওতঃপ্ৰোতভাৱে অভিনয় লাইনটোৰ লগত নাছিলোঁ জড়িত। তো তেনেকুৱা সেইকাৰণে হয়তো মই লগ নাপালোঁ। তো যে নহওক বাৰু, এটা মানে তেনেকুৱা এটা উইচ থাকি গ'ল যে তেখেতক মই লগ নাপালোঁ। তো ভাল অভিনেতা এজন আমি হেৰুৱালোঁ আমাৰ অভিনয় জগতৰ পৰা, সাংস্কৃতিক জগতৰ পৰা। আৰু পুনৰবাৰ আমি সকলো শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ। মৃন্ময় ডেকা এক্টিং, লগতে ভ্লগাৰ মৃন্ময় ইউটিউব চেনেলটোৰ ফালৰ পৰা, লগতে আমি গোটেই যিটো সপোন ক্রিয়েশ্যনৰ আমি এইকেইটা মেম্বাৰ, গোটেই সপোন ক্রিয়েশ্যনৰ ফালৰ পৰা সকলো শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। কেমেৰাটো অন কৰিছোঁ মাত্ৰ ফ্ৰণ্টত দেখি গ'লোঁ এটা বেলেগ বস্তু, এইবিলাক বস্তু মই দেখিবৰ ইচ্ছা আচলতে নাই, গম পাইছেনে? তো যিয়ে নহওক বাৰু, ঘূৰাই নিদিওঁ কিহৰ কাৰণে আহিছোঁ আপোনালোকক জনাইছোঁ সবিশেষ, মানে ফেষ্টিভেল এটা, তাৰ কিবা আলোচনা গ'লে কৈ আছোঁ, এয়া গৈ আছোঁ। বহুত মানুহ আছে, চেণ্ডেল দেখিছেনে, এয়া কিমান মানুহ আছে দেখিছে, এইবিলাক চেণ্ডেল। তো এতিয়া আমি ভিতৰত সোমাই যাওঁ, কম কি আহিছে, কল দেখুৱাইছোঁ এইফালেৰে ভিতৰত
সোমাই যাব। আর এইফালে সোমাই আহিয়ে দেখিলো এইফালে সরু লড়া ছোৱালীখিনিক আমার বেনুদায় অভিনয়ের ক্লাস দি আছে। বেনুদা হচ্ছে এজন NSD ন্যাশনাল স্কুল অফ ড্রামা সিকিমর পাস আউট, আর খুব সুন্দর ক্লাস দিয়ে আছে, ভাল লাগিছে পরিবেশ। বহু দিনের মূরত দেখেছিল এদিন, মানে একটা সময় আমিও এনেক শিকিছিল আর এইটাই মনত পড়েছে। তো কি কব আর উপায় না, এয়া বলে ফটো উঠাই দিব লাগে, চাপে থাকবা ফটো উঠাই দিব লাগে বলে। এইফালে মডেল লিখিছে, এইফালে ক্যামেরাম্যান। আজি এটা কোনোবাই কমেন্ট করেছে কাম বন নাই নাকি, এই মানে কিবা শুটিংৰ ভিডিঅটো কেনেকৈ কৈছে, তোর কাম বন আছে? এ থ্যাংক ইউ রাইজ। মানে আমি দুটা এইখানে ঠাইত কিয় আছো, আমি এটা বিশেষ কারণ কামর কারণে আছো, আর এই ঠাইখানি বিশেষকে বড় ভাল লাগে, বহুত স্মৃতি জড়িত হয়ে আছে এইখানে জায়গা, আর বহুত কিবা কিবি কথা মনত পড়ে যায়। আর ইয়াতে বহুত কিছুমান বস্তু আরম্ভণি হয়েছিল, হেকু ইয়াতে করেছো, ইয়াত থাকতে মানে হেকু করেছো, আর কিছুমান বস্তুর আরম্ভণিও ইয়ারপরাই করেছো। জায়গাটো এ ভাল লাগে কিন্তু দেই, এই গছডাল যে আছে, এই গছডাল বহুত পুরনি গছ এইডাল, আর এই ঠাইখিনি আর এটা বহুত আমার বহুত বছর, আমি 2016 পৰা লগ হৈছো, সো প্রায় 17 পৰা আমি অহা কৰিছো থাকে ন 17, মানে এইটো মানে এইখিনি প্লেসত আ নাই, যদিও আমি তলত আইছো, তলত বিভিন্ন মানে এইখিনি মানে কি একচুয়ালি বিদ্যাখন ইয়াৰ পৰা গুটে দেখা পায় ন, মই হেতু হিসাব কৈছো যে এইখিনি ঠাইৰ পৰা গুটে বিদ্যাখন দেখা পায়। আমি বিদ্যা 18 মানৰ পৰা আইছো, 18 মানৰ পৰা আইছো, 18 মানৰ পৰা বিদ্যা আহি আছো, আহি আছো এই আৰু মই এইটো কথা মাজতে কৈ দিলোঁ। আৰু কথাটো হ'ল কি, আপোনালোকে মোৰ চেনেলটোত অকণমান মানে মৰম দিছে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। মানে এনেকুৱা মৰম ভৱিষ্যত দিনত লাগিব, এনেকুৱা নহয় যে মই লাইফষ্টাইল ব্লগ দি থাকিম, মই মোৰ মানে ব্লগবিলাকত নেক্সট টাইম মই কিবা নহয় কিবা মেছেজ দিবলৈ চেষ্টা কৰিম, কিবা নহয় কিবা ভাল কাম আনিবৰ কাৰণে চেষ্টা কৰিম। আচলতে যিহেতু আপোনালোক সকলো গমেই পায় আমি নাটকৰ লগত জড়িত, গতিকে তেনেকুৱা বিষয়ৰ ওপৰত আমি আচলতে ভিডিঅ'বিলাক বনাবলৈ চেষ্টা কৰিম, আৰু তেনেকুৱা আৰু কথাবিলাক সেয়াই আৰু। আৰু কোনোবাই বুলি কৈছে এটা কাম নাই বুলি, কাম নাই, এটা ভিডিঅ'ৰ জৰিয়তে আপুনি মানুহজনৰ মানে গোটেই সেই জাজ কৰিব নোৱাৰে, সি কিখিনি দেখাইছে, কাম আছেনে নাই দেখাই আছো লাহে লাহে যেতিয়া দেখাওঁ আমি। আৰু আৰু কোনটো ভিডিঅ'টো কাম নাই বুলি কৈছে, যিটো ভিডিঅ'ত আমি ধুনীয়াকৈ শ্বুটিং ব্লগ শ্বুটিং ব্লগ বিয়াই নাই, তো সেই ভিডিঅ'টোতে কাম নাই বুলি কৈছে। আমি শ্বুটিংটো কিয় কৰিছো, এনে কৰা নাই ন, কিবা এটা নিশ্চয় ভাল কামৰ কাৰণে, আৰু যিটো কাম কৰিছো ন সেইটো অসমত খুব ৰেয়াৰ, সেইটো কামহে কৰিছো, আৰু তেনেকুৱা কাম অসমৰ বাহিৰত বিদেশত বহুত কৰে, তো সেইটো কাম আৰম্ভ কৰিছো হে মাত্ৰ, আৰু সেইটোতে আকৌ নাপাই দিছে একো কাম বন নাই নেকি বুলি, তো একো নাই, সেইবিলাক কমেণ্ট দি থাকিব। বাকী দি মই সেইটোৱে ক'ব গৈছিলো, আপোনালোকে দি যোনে যোনে মানে হেৰি কৰিব পাৰে দি থাকিব, এইবিলাক নেগেটিভ কমেণ্টৰ বহুত বেছি প্ৰয়োজন, সমালোচনাৰ বহুত বেছি প্ৰয়োজন মানুহৰ পৰা গৈ যাবৰ কাৰণে। চ' থেংক ইউ আমাৰ ফালৰ পৰাও, থেংক ইউ চ' মাচ। ইয়াৰ পৰা চাদৰ পৰা বোলে তলত যাব ৰাখি যায়, কাজিয়া লাগি কিনে ইহঁতৰ দুটাৰ মানে আজি বহুত দিন হ'ল কাজিয়া লাগি আছে, কিবা এটা সংক্ৰান্তত, আৰু এই আজি অকণমান ভাল হৈছে, এই ভাল হৈ কিনে এয়া কাজিয়া দেখিছে না আৰম্ভ, এনেকুৱাই আৰু আমাৰ কেছবিলাক এনেকে আৰু। কিন্তু বিৰতি হয় তাৰ মাজতে, সেইটো বেলেগ এটা কথা, কিবা কিবি বেমাৰ হয় সেইকাৰণে বিৰতি লয়, তো এতিয়া এনেকুৱা লেভেল দিয়ে নহয় আমাক বোলে মাৰি পেলাব, এয়া দেখিছে নে দেখিছে আমাক দম দিয়ে, আমাক তাই জিম যায় কিনে আমাক দম দিয়ে, আমাক দম দিয়ে খানা দিবলৈ এটা ভিডিঅ'ত মানে তাৰ কিমান বেছি 1,00,000 বেছি গৈছে, আৰু এটা 355,000 জানে কিমান গৈছে, তাৰ দুটা পাৰ্টি হ'ব বেলেগ বেলেগ এটা ভিডিঅ'ত এটা চাৰিআলি আৰু আজি টেনকে হ'ব, তাই ইনষ্টাগ্ৰামত টেনকে হ'ব গৈ আছে, সেইদিনা আমি চেলিব্ৰেট কৰিছিলোঁ কিমান 5K, আজি টেনকে, আজি মোটামুটি 7 দিনমান হ'ল নেকি, 7 দিনমানৰ ডিফাৰেঞ্চত টেনকে ভাবক আপোনালোকে আপোনালোকে দৌড়াব লাগিব এনেকে পিকনিক আমি যাব লাগিব, আমি পিকনিক সোনকালে এইফালে আহা, আমি পিকনিক ৰ'দৰ পোহৰটো পৰিলে অকণমান ভাল হয়, এইফালে চকত পৰি দিব পাৰে, এই দেখিছে নাই কাজিয়া এনেকৈ হৈয়ে থাকে আৰু, আৰু পিকনিক যাম আমি, পিকনিক কি কৰিবা যাব লাগিব, বেনুদে কৈছে পিকনিক এটা যাম বুলি, আৰু দুটা মানে প্লেনিং কৰা আছে, যদি আমাৰ বেলেগ মানুহ যায় তো আমি এখন মেক্সিমাম এখন যাম, আৰু যদি বেলেগ মানুহ নাযায় তেন্তে আমি বাইক লৈ যাম, অঁ পাৰি ধুনীয়া, এনেকুৱা জেগাত যাম আমি, নৰ্মেলি সেইগুলি মানুহ নাযায় সেনেকুৱা জেগা, দুটা ওলালা দীপক দিপক ব্যতিক্ৰম মানে
সেইখিনি আমি বাইক লৈ বিক্ৰী খাব গৈছোঁ। মানে আমি ক'ব যাওঁ এটা হেৰিলৈ নাগ বাজিলে ভিতৰত হেৰি আছে বিচাৰ এখন আছে থাকিব পাৰি ৰাতি। আচ্ছা তাতে যদি ধুনীয়াকৈ যায় আমি আমাৰ নিজৰ ক'ব পাৰোঁ হ'ব তেতিয়াহ'লে আমি কিবা এটা প্লেনিং কৰোঁ গাইছোঁ। বাইক লৈ গ'লে আমাৰ সেইটো সুবিধা আছে, সুবিধা আছে। আমি যোৱাৰ পিছত প্লেনিঙৰ ভিডিঅ' আহিব, প্লেনিঙৰ নহয় চৰি ইমপ্লিমেণ্ট নহয় ইমপ্লিমেণ্টেশ্যন হোৱাৰ পিছত ভিডিঅ' আহিব। কথাটো হৈছে আপোনালোকে ভ্লগাৰ মিনিমক মৰম দিব লাগিব, তাৰপিছত আপোনালোকে এনাদাৰ লাইফক মৰম দিব লাগিব, এনেকুৱা আৰু সপোন কৃষ্ণক মৰম দিব লাগিব, আৰু আপোনালোকে মৰম নিদিলে আমিবোৰ একদম কৈছো নহয় মস্ত এটা শূন্য বিগ জিৰ' বিগ জিৰ' গতিকে আপোনালোকে মৰম দিবই লাগিব, আপোনালোকে আগুৱাই লৈ যাবই লাগিব। আমি এনেকুৱা নহয়, আমি ফটুৱা কৰি আছোঁ, আমি জাষ্ট এণ্টাৰটেইনমেণ্টৰ কাৰণে ভিডিঅ'টো অকণমান যাতে ৰস পায় আপোনালোকে চাই, সেইকাৰণেহে এইখিনি ধেমালি আমি কৰিছোঁ, আপোনালোকে বেয়া চেঞ্চত নল'ব। তো আমি গোটেইকেইটা ভাই ভনীৰ নিচিনাই, তাই মোৰ ছিষ্টাৰ আৰু ই ভাই, আৰু তাইৰ তাইতকৈ ই সৰু হয়, ই ভাই তাইৰ ভাই সৰু, ই সৰু দিপেন শংকৰে মানে যথেষ্টখিনি কিবা এটা জানো বুলি জানাখিনি কিন্তু মানে হেৰি কৰে আৰু মানে প্ৰাধান্য দিয়ে এনেকুৱাই আৰু গাইজ কি কৰিব, বেয়া বেয়া চেঞ্চত নল'ব বস্তুবিলাক, ভাল চেঞ্চত ল'ব, এণ্টাৰটেইনমেণ্টৰ কাৰণে এইখিনি আমি কৰোঁ। তো তেনেকুৱা আৰু। তো গম পাব আজি আলোচনাটো একচুৱেলি কি, আজি আলোচনা কি হ'ব গৈ আছে? আজি আমাৰ আলোচনা হ'ব সেইদিনা যে কৈছিলোঁ কলা মহোৎসৱ, কলা মহোৎসৱ কমিটিটো গঠন কৰা, কমিটি গঠন কৰা, যিকেইটা মানুহ আহিছোঁ সেইকেইটা মাজতে কমিটিটো গঠন কৰি মানে আমি 10-12 মানুহ আছোঁ, গোটেইকেইটা মাজতে আমি কমিটিটো গঠন কৰি আমি বাকী আগুৱাব লাগে, বনাব লাগে, বাকী কামবিলাক কৰিব লাগে। আমি ডেট এটা ঠিক ঠিৰাং প্ৰায় কৰি থৈছোঁ, ফেব্ৰুৱাৰী মাহৰ প্ৰথমটো শনিবাৰ ৰেলৱে 3-4 ফেব্ৰুৱাৰী হ'ব, ফেব্ৰুৱাৰী হ'ব, তেতিয়া আমি অনুষ্ঠানটো কৰিম, তাক সুন্দৰ পৰিৱেশত পৰিৱেশন কৰিম আমি। তো জনাম বাৰু পিছলৈ, জনাম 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 জনাম। দীপেনে ক'লে বাৰু কলা মহোৎসৱ, কলা মহোৎসৱ এটা পাতিব গৈ আছোঁ, যিটো কলাৰ কলাৰ ভিতৰত যিহেতু আমাৰ গোটেইকেইটা আমাৰ অভিনয় হওক, গান হওক, নাগেৰা নাম হওক, চব যিমানখিনি আমাৰ যিখিনি থলুৱা মানে আমাৰ যিখিনি হেৰি আছে, সংস্কৃতি আছে, যিখিনি আমাৰ ট্ৰেডিশ্যনেল যিখিনি হেৰি আছে, গোটেইখিনি তাত সামৰি লোৱা হ'ব। আৰু সেনেকৈ কলা মহোৎসৱ নাম সেইকাৰণে দিয়া হৈছে, কোনো নাটকৰ অকল নাটকে যে কৰিম তেনেকুৱা নহয়, বিভিন্ন তেনেকুৱা আমাৰ সংস্কৃতিৰ লগত জড়িত আমাৰ যিখিনি কি কয় এলিমেণ্টছ আছে গোটেইখিনি তাত সংযোজন কৰা হ'ব। তো তেনেকুৱা আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, গম পাব, এইটো যে আপোনালোকক জনাই থাকিম আৰু দেখুৱাই থাকিম। তো সৰু সৰু বাচ্চাবিলাকে ক্লাছ কৰি আছে অভিনয়ত, আলোচনাটো হ'ল ইয়াতে, খুব সুন্দৰকৈ আলোচনাটো কৰিলোঁ ফেষ্টিভেলৰ বিষয়ে। আমি ফেব্ৰুৱাৰীত পাতিব গৈ আছোঁ আৰু তাৰ কাৰণে আমি প্ৰিপাৰেশ্যন থাকিব। হ'ব বাকীখিনি কালি, বাকীখিনি কালি হ'ব। আমি খুব সুন্দৰকৈ আলোচনাটো খুব সুন্দৰকৈ হৈ গ'ল, আৰু এতিয়া আমি ফেষ্টিভেলৰ বিষয়ে আলোচনা চলোচনা কৰি এতিয়া সোনকালে অনুষ্ঠানটো পাতিম, আপোনালোকক সবিশেষ দেখুৱাই থাকিম একদম ভিডিঅ'টো, এইটো ভিডিঅ' নহয় সেইবিলাকত সবিশেষ আমি ফেষ্টিভেলটো কেনেকৈ আয়োজন কৰিছোঁ, কি কৰিছোঁ, সকলোবিলাক গম পাব। তো এতিয়া আমি ইয়াৰ পৰা ওলাইছোঁ আলোচনা চলোচনা হ'ল, এতিয়া ওলাই যাওঁ, আপডেট হ'ব আছে, চাহিনী আহিলো, তাৰপিছত চাৰিদিন তোমালোকে আমাৰ দেখা নেলো 3-4 ফেব্ৰুৱাৰী আমি কৰিম, খুব সুন্দৰ আমি কৰিম। এতিয়া আমি চাহ চাহ খাই কি আছে, কিবা আছে হেৰি অসম খাদ্য সভা এইটো বস্তু দেখা নাই, কি লিখিছিলোঁ অসম খাদ্য সভা, ন অসম খাদ্য সভা আগত সৰু বাকেট দিয়া হলে চলি অলপ লৈ গৈছিলে আৰু, তাৰপিছত উপায় নাই আর কে অবস্থা, কি করব আর এখন হোটেল আছে, কি করবো
চাহ আহি গেল, বলে চাহ এটা বালি চাহ, বালি চাহ ৰবা। তো এইখিনিতে ভিডিওটো আর বেশি দীঘলীয় নকরো, আপনার হালক খুব সুন্দরক এতে ঘরত যাও আর ভিডিওটো এইখিনিতে সমাপ্ত করছো। আশা করি আপনার ভিডিওটো চাই ভাল পালে, আর যদি চ্যানেলটো নতুন হয় তেতিয়া আপনি চ্যানেলটো সাবস্ক্রাইব করে রাখব। এইফালে স্কুটিখন আছে, স্কুটিখন লও আর আমি গুছি যাও, দিবেনেও আজ বাইক অনা নাই, তো তেনেকুয়া। আর ভিডিওটো চাই যদি ভাল পালে আপনার প্লিজ ভিডিওটো লাইক করব, আর চ্যানেলটো নতুন হয় যদি সাবস্ক্রাইব করব। তো আজিলে ভিডিওটো মাঝে বিদায় মিছো, পুনৰ নতুন ভিডিওত আপনার লগত উপস্থিত হৈছো। আজিলে বাই বাই, জয় অসম, বাই বাই। হ্যাঁ, নাইস টু মিট ইউ, নাইস টু মিট ইউ, সি ইউ টুমরো, গো, লাভ ইউ।